লক্ষীমপুর জেলার একমাত্র অপরাধমুক্ত গাঁওখনের সন্ধান পোৱা গৈছে নারায়ণপুর আরক্ষী থানার অধীনর এলাকাত। আমি গৈ গাঁওখনত উপস্থিত হওঁতে মন কৰিছিলোঁ তুলনামূলকভাৱে পৰিষ্কাৰ পৰিচ্ছন্নতাৰে বিৰাজমান গাঁওখনৰ মূল পথটো পকীকৰণ কৰা হৈছে। তাৰ সমান্তৰালকৈ পথৰ দুয়োকাষে থকা ঘৰসমূহে অধিক অনন্য কৰিছে গাঁওখনক। আমি গৈ গাঁৱৰে অগ্ৰজজনক লগ কৰিছিলোঁ, জানিব বিচাৰিছিলোঁ গাঁওখনৰ কেতবোৰ বিষয়ৰ ওপৰত। আমি জানিব পৰা অনুসৰি গাঁওখন প্ৰতিষ্ঠা হৈছিল 1842 চনত। ইংৰাজৰ আক্ৰমণ চলিছিল সেই সময়ত শদিয়াত। আক্ৰমণ প্ৰত্যাক্ৰমণত সেই সময়ত শদিয়াত বসতি কৰি থকা আন আন জাতি জনগোষ্ঠীৰ মাজৰে খামটি জনগোষ্ঠীয় লোকসকলেও ইংৰাজৰ ওপৰত চলোৱা প্ৰত্যাক্ৰমণত ইংৰাজৰ সেনা কৰ্ণেল আদাম হোৱাইটসহ প্ৰায় 80 জনৰো অধিক ইংৰাজ সেনা নিহত হৈছিল। তেতিয়াই ইংৰাজে শদিয়াৰ খামটি লোকসকলক নদীৰ জাহাজেৰে কয়লাপানীলৈ বৰ্তমান আন্দামান নিকোবৰলৈ বুলি লৈ আহিছিল। জাহাজতে বহু লোকৰ গ্ৰহণী ডায়েৰিয়া ৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটিছিল, যাৰ ফলত বাকী জীৱিত খামটি লোকক ইংৰাজে গহপুৰৰ সমীপৰ কলাবাৰীতে মুকলি কৰি দিয়ে। ফলত তাৰ পৰা লোকসকল উভতি আহি নাৰায়ণপুৰৰ এই স্থানতে বসতি আৰম্ভ কৰে আৰু বৰখামটি নামেৰে এই গাঁওখন স্থাপন কৰে। এয়া 1842 চনৰ কথা। তেতিয়াৰ পৰাই এই বৰখামটি গাঁওখনত আজি তাৰিখলৈকে কোনো ধৰণৰ অপৰাধজনিত কাণ্ড সংঘটিত হোৱা নাই, নাইবা অপৰাধজনিত কাণ্ডৰ গোচৰো নাৰায়ণপুৰ আৰক্ষী থানা বা বিহপুৰীয়া আৰক্ষী থানাত পঞ্জীভূত হোৱা নাই। বৰখামটি এই গাঁওখনৰ পৰা এটাও কোনো ধৰণৰ অপৰাধজনিত গোচৰৰ মোকৰ্দমা জিলাখনৰ কোনো আদালতক স্পৰ্শ কৰিব পৰা নাই। বৰখামটি গাঁওখনৰ সকলো স্তৰৰ পুৰুষ মহিলাৰ সমিল মিলেৰে আজিও গাঁওখনত বসবাস কৰি আহিছে। যদিও কেতিয়াবা কাৰোবাৰ লগত কথাৰ অমিল হৈ মত বিৰোধ ঘটে, তেতিয়াও গাঁওখনৰ বয়োজ্যেষ্ঠ লোকসকলে মত বিৰোধ দূৰ কৰা বুলি জানিবলৈ দিয়ে। গাঁওখনৰ মাজস্থানত স্থাপিত খামটি লোকৰ উপাসনাস্থলী বৌদ্ধ মন্দিৰটোৱেই তাৰ স্বাক্ষৰ বহন কৰিছে। এতিয়া এক কথাত লক্ষীমপুৰৰ একমাত্ৰ অপৰাধমুক্ত গাঁওখন বৰখামটি জিলাখনৰ ৰাইজক অধিক কৌতূহলী কৰি তুলিব, গাঁওখনৰ প্ৰতি আকৰ্ষিত কৰি তুলিব বুলি ধাৰণা কৰা হৈছে। আপোনালোকৰ গাঁওখনত হাইকাজিয়া নাই বুলি আমি খবৰ পাইছোঁ বা গম পাইছোঁ, আমি জানো, কি ক'ব এইখন লগত? কেতিয়াবা নলগা নহয় বাৰু, তাতে যিভাও কেতিয়াবা কাজিয়া লাগে, হয় কোনো বিষয়তে, সেইটো আমি আমাৰ মানে মুৰব্বী আছে, মুৰব্বীকেইজনে মানে হেৰি কৰি পেলাই মীমাংস কৰা হয়, আদালতলৈ বা থানালৈ যাবলৈ আমি পৰিগণিত নকৰোঁ। এই পৰম্পৰাটো আপোনালোকৰ এই মিলা প্ৰীতিটো অতীজৰ পৰাই আছে? অতীজৰ পৰাই আছে। এতিয়া আপোনাৰ বয়স কিমান হৈছে বাৰু? বাসত্তৰ বছৰ। এনেকুৱা কিবা ঘটনা হৈছে নেকি আপুনি মনত পেলাওক, যে এনেকুৱা এটা কেছ থানালৈ গৈছিলে বা কোৰ্টলৈ গৈছিলে? মনতে নপৰে দেখোন, মনত নপৰে। আমাৰ দেউতাহঁতৰ দিনৰ পৰা দেখি আহিছোঁ বাৰু, হয় মজুদাৰ আছিলে, মজুদাৰে মীমাংসা কৰিছিলে, আজিকালি কৰে, হয়। মানে আপোনালোকৰ গাঁৱত হোৱা কোনো ধৰণৰ ঘটনা বা হাই কাজিয়া থানালৈ যোৱাই নাই আজিলৈকে, কোৰ্টলৈ যোৱাই নাই আজিলৈকে? সেইটো থানাই ক'ব, সেইটো থানাই ক'ব, হয়। থানাখন আমাৰ এতিয়া ইয়াত বেছিদিন হোৱা নাই, আমাৰ থানাখন নাৰায়ণপুৰ থানাখন, কিন্তু বিহপুৰীয়া থানা হৈ থাকোঁতেও আমি মানে তেতিয়াৰ দিনৰ পৰাই আমি যোৱা নাই আজিলৈকে যোৱা নাই। থানা আপোনাৰ ইয়াত থকা 5-6 বছৰ হৈ গ'ল, আপোনাৰ দেখিছোঁ বহুত শান্তিপ্ৰিয় গাঁও এইখন, এদিনো তেনেকুৱা হাই কাজিয়া দেখা নাই, তেনেকুৱা আমাৰ হোৱা নাই তেনেকুৱা, সেইকাৰণে আমি বহুত শান্তিপ্ৰিয় আৰু চবেই মিলিজুলি থাকে আমাৰ এই বৰখামটি। হাই কাজিয়া নোহোৱা পৰ্বটো অতীজৰ পৰাই আছেনে নে আপুনি অতীজৰ পৰাই আছে? হয় মই গম পোৱা, হয়।
আপুনি অহা পাছত হোৱা নাই নেকি? নাই হোৱা, হোৱা নাই। যদি কেতিয়াবা হয় হয় আমাৰ তেতিয়া কি কৰে? পৰিচালনা আছে, কামবোৰা আছে, সমাধা কৰে কাম। হয় মানে গাঁৱত হৈ যোৱা বেমেজালিবোৰ হয় হয় থানালৈ বা কোৰ্টলৈ নোযোৱাকৈ আপোনালোকে ইয়াতে সমাধা কৰে। বিহপুৰীয়াৰ পৰা পূৰ্ণকান্ত গগৈ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।